আমি ক্ষমা নকৰো। We will not forgive. আমি নাপাহৰো। We will not forget. আমি বিচাৰি উলিয়াম। We will hunt you down. ইয়াৰ মূল্য পৰিশোধ কৰিবই লাগিব। And make you pay. অৱশেষত মূল্য পৰিশোধ কৰিবলগীয়া হ'ল আইচিছকে। আফগানিস্তানৰ স্থানীয় সময় অনুসৰি নিশা প্ৰায় 12 বজাত মাৰ্কিন মানৱবিহীন ড্ৰোনৰ আক্ৰমণ চলিল আইচিছ খোৰাছানৰ ঘাটিত। আফগানিস্তানৰ নানগাহৰ প্ৰদেশত চলোৱা এই ড্ৰোন আক্ৰমণত কাবুল বিস্ফোৰণৰ মূল চক্ৰান্তকাৰী নিহত হোৱা বুলি দাবী কৰা হৈছে। আফগানিস্তানৰ বাহিৰৰ পৰা চলোৱা আক্ৰমণৰ ঘটনাটোত কোনো সাধাৰণ লোক নিহত হোৱা নাই বুলি দাবী উত্থাপন কৰিছে মাৰ্কিন সেনাই। উল্লেখ্য যে বৃহস্পতিবাৰে 2টাকৈ বিস্ফোৰণত কঁপি উঠিছিল কাবুলৰ হামিদ কাৰজাই আন্তৰ্জাতিক বিমানবন্দৰ। শতাধিক লোকৰ লগতে এই বিস্ফোৰণ 2টাত 13 জন মাৰ্কিন সেনা নিহত হয়। এই ঘটনাৰ পাছতে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে আৱেগিক হৈ হোৱাইট হাউছত ঘোষণা কৰে যিসকলে এই আক্ৰমণ চলাইছে তেওঁলোকক ক্ষমা কৰা নহয়, তেওঁলোকে উচিত মূল্য দিবই লাগিব। As well as anyone who wishes America harm know this, we will not forgive. We will not forget. We will hunt you down and make you pay. মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ এই হুংকাৰৰ এটা দিনৰ পাছতে মানৱবিহীন ড্ৰোনৰ আক্ৰমণ চলিল আফগানিস্তানত। কাবুল বিস্ফোৰণৰ মূল চক্ৰান্তকাৰীও এই ড্ৰোন আক্ৰমণত নিহত হয় বুলি দাবী কৰে মাৰ্কিন সেনাই। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।